নমস্কাৰ মই বিখাদে কৃষ্ণকান্ত হণ্ডিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ স্বাগতম জনাইছোঁ। কৃষ্ণকান্ত হণ্ডিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিবিবি বিষয়ৰ কোনবোৰে নামভৰ্তি কৰিব পাৰিব, যিবোৰ ছাত্ৰ ছাত্ৰীয়ে টেন প্লাছ টু পাছ কৰিবলৈ আনুষ্ঠানিক শিক্ষা লাভ কৰিবলৈ সুবিধা নাপালে তেওঁলোকে ইয়াৰ মাধ্যমেৰে টেন প্লাছ টু কৰিব পাৰিব, অৰ্থাৎ বিবিবি কোৰ্চৰ সমপৰ্যায় হ'ল টেন প্লাছ টু। এই সবিশেষ তথ্য চাবলৈ হলে আপোনালোকে কৃষ্ণকান্ত হণ্ডিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ ৱেবছাইট www.kkhsou.in ভিজিট কৰিব পাৰে। বিপিপিৰ সম্পূৰ্ণ নাম কি? বিপিপিৰ সম্পূৰ্ণ নাম হৈছে বেচেলৰ প্ৰিপেটৰী প্ৰগ্ৰেম, ইয়াক চমুকৈ বিপিপি নামেৰে জনাজাত। এই বিপিপি কোৰ্চ কৰিবলৈ আপোনালোকৰ যোগ্যতা কিমান হ'ব লাগিব? এই বিপিপি কোৰ্চ কৰিবলৈ আপোনালোকৰ যোগ্যতা হ'ব লাগিব টেন প্লাছ টু পাছ, তেতিয়াহ'লে আপোনালোকে এই কোৰ্চটো কৰিব পাৰিব। এইচ এছ এল চি উত্তীৰ্ণ কৰাসকলে এই বিপিপি কোৰ্চ কৰিব পাৰিবনে? হয়, আপুনি যদি এইচ এছ এল চি উত্তীৰ্ণ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই কোৰ্চত নামভৰ্তি কৰিব পাৰিব। ইয়াৰ বাবে বয়স কিমান হ'ব লাগিব? ইয়াৰ বাবে বয়স আপোনালোকৰ 18-19 বছৰ হ'ব লাগিব, মেক্সিমাম আপোনালোকৰ বয়স 19 বছৰ হ'বই লাগিব। যদি আপুনি এইচ এছ পাছ কৰাৰ লগতে এইচ এছ এল চি পাছ কৰে তেতিয়াহ'লে আপোনালোকে 18-19 বছৰ আপোনাৰ বয়স হ'ব লাগিব। বিবিপিৰ সম্পূৰ্ণ শেষ কৰাৰ সময় কিমান? বিবিপি সম্পূৰ্ণ শেষ কৰাৰ সময় হৈছে দুটা বৰ্ষ, প্ৰথম বৰ্ষ আৰু দ্বিতীয় বৰ্ষ দুটা ভাগত ভাগ কৰা হয়। আহক এই বিষয়ত নামভৰ্তি কৰি আপোনাৰ লক্ষ্যত উপনীত হওক, লগতে আনকো অনুপ্ৰাণিত কৰক। ধন্যবাদ, আপোনাৰ দিন শুভ হওক। যদি এই ভিডিঅ'টো ভাল লাগিছে শ্বেয়াৰ কৰক, লাইক কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।